একে একে দুই আজি কিছুমান ছোৱালী পোকৰত লগাম জুই পৰি আছে ফুল মালা বনাই লোৱা মোৰ ভাইটিক তোমাৰ সালা বনাই লোৱা পৰি আছে ফুল পৰি থাকিব দিয়া তোমাৰ ভাইটিক জ্বৰ লগাই দিয়া পঢ়াত বহাই দিয়া কিচেন তাত আছে ডিশ বনাই লোৱা মিছ কৰিছা মোক তোমাৰ মিছেছ বনাই লোৱা কিচেন তাত আছে মই ডিশ বনাই নলওঁ মিছ কৰিছো তোমাক মেছেজ বনাই নলওঁ আকাশত চৰাই পানীত মাছ ও জান তুমিয়ে মোৰ অনলি ক্ৰাশ চৰাই পানীত চলে মাছ বাইদেউ আপুনি কিয় নকৰে আপোনাৰ দাঁত কেইটা ব্ৰাছ চেণ্ডেল পিন্ধো মই হাৱাই হবানে তুমি মোৰ মাৰ জোৱাই মই চেণ্ডেল পিন্ধো ভাটা মোৰ মাই তোমাক দেখা পালে দূৰৰ পৰাই দিব টাটা বাহিৰত দিছে বৰষুণ আছো মই শুই তোমাক দেখিলে মাইনাৰ লাগে বহুত বাহিৰত পৰিছে বৰষুণ তুমি আছা হৈ বাহিৰত পৰিছে বৰষুণ তুমি আছা হৈ বন্তি তুমি কিয় নলগাও তোমাৰ পোখৰৰ মাজত জুই ভুল মোৰ যদি মোক ব্লেম দি দিয়া দিবলৈ আছে যদি তোমাৰ সাৰনেম দি দিয়া আছে মই ব্লক কৰি দিম আৰু যদি কিবা লাগে তেতিয়া মই লাত মাৰি দিম তিনটাকৈ থ্ৰীচাম দুটাকৈ টুচাম এতিয়া গম পালা নহয় কিয় কয় তোমাক হেণ্ডচাম তিনটাকৈ দুটাকৈ টুচাম আমি নহয় ইমান হেণ্ডচাম তথাপিও ৰাস্তাৰ ছোৱালী চামেই চাম ল'ৰাই ভাল পাই গাৰ্ল চাবি হবানে তুমি মোৰ ফিউচাৰ হবি ল'ৰাই ভাল পাই বোৱাৰী আমাৰ নালাগে তোমাৰ নিচিনা ছোৱালী নাকান্দিবা মইনা নাকান্দিবা মিছামিছি আমাৰ নিচিনা ল'ৰাক জোকাই লৈছিলা যিমানে কবা ইমানেই খাবা তোমাৰ বিয়া হৈ গৈছে কাৰণে তুমি ৰাতিপুৱা উঠি পেলাই কাৰ মুখখন চোৱা ছোৱালীবোৰক চাবলৈ অনেক ধুনীয়া কিন্তু ছোৱালীবোৰ কি কৰি আছা সেইটোই চোৱা That first beat is right on time, right on top, like they say that can say that like they say that. এইটো দেখোন একদম আরো কম ইমান ছোৱালী আচলতে নিজকে ভাবে my lifeline, Dipankar my heart, Ankur my koliza. বিয়াহে বন্তিও বাদ দিয়া কই বাত নাই তাৰপিছতে তুমি বিয়াই হৈ যাবা See, I hope you can show me. If you wanna go, then I'll be so lonely. If you're leaving, baby, let me down slow. মই এই ভিডিঅ'টো চাই পেলাই নিজকে নিজে কণ্ট্ৰলত ৰাখিব পৰা নাই বুঢ়াটো টিকেট কাটিবলৈ আৰু বেছি দিন নাই তথাপিও চাইছেনে বুঢ়াটো কি এনজয় কৰিছে See, I hope you can show me. If you wanna go, then I'll be so lonely. আৰু এইবিলাক ছোৱালীবোৰো কেনেকুৱা নাই ৰাইজ If you wanna go, then I'll be so lonely. If you're leaving, baby, let me down slow. দাড়ি চুলি পকি যাক গালবোৰক হাবুৰি যাক তথাপিও কথা নাই কেন ধূপ লাগে আবে তো ঠিক 10 এ 10 পাইছো এখানে লেখে ঠিকই আছিলে বাৰু আহা মানে কি এইটো কেনে নয় মানে কেনে কৰা দেখোন এই नहीं सारुण के यहाँ कुछ तो गड़बड़ है जरूर कोई ना कोई गड़बड़ देखा आपने लापरवाही का नतीजा है ব্ৰেকআপ হলে খুদাই মোলে সব বস্তু ঘূৰাই দিব লাগে আৰু যে হেদিনা যে মই চুমাটো দিলো হেটো ঘূৰাই দিবি মোক কবা দিয়া কব ন বাপৰে বাপ বাইদেউজনী চুমাটো দিয়া সেইটো আকৌ ঘূৰাই দিব লাগে क्या बोली भाबता है मुखी কনফিডেন্স আচলতে বাইদেউৰ লগত আছে অনেক কনফিডেন্স
সি ভাবিছে একেবাৰে সি নহলে মই যে ল'ৰা পতাবই নোৱাৰিম এই মাত্ৰ ফেচবুক এটা খুলি ধুনীয়া ধুনীয়া ফটো দিলে কিটিং কিটিং মেছেজ আহিব সি যেনিবা সেনেকেহে ভাবিছে ধুনীয়া ফেচবুকৰ পৰা বাইদেউজনী পঠাব মা কিয়া বুলি ভাবতাহে মোক এই মাত্ৰ মই ফেচবুক খুলিম ফটো দিম পুৰা মেছেজ আহিব ইমান ছোৱালী বকি থাকে আলে বলে গাইজ আজি ভিডিওটো চাই পেলাই কেনেকৈ লাগিল গাইজ আজকের ভিডিও এ পর্যন্ত ভালো লাগলে শেয়ার করবেন লাইক করবেন কমেন্ট করবেন আর চ্যানেলটা দেখলে চ্যানেলটা ফলো করবেন আর ফেসবুক পেজটাকে দেখলে ফেসবুক পেজটা ফলো করে রাখবেন আর চ্যানেলটা হলে ইউটিউব চ্যানেলটা দেখলে ইউটিউব চ্যানেলটাকে সাবস্ক্রাইব করবেন আর সাথেই থাকবেন আপনাদের নতুন নতুন বিনোদন দেওয়ার জন্য আমি মোহাম্মদ আনসার আলী।